Hi guys, welcome back to my channel Dixie's Vlog. আপোনালোকৰ কি খবৰ ভালে আছে নে? আজি আমি কি আছিল আমাৰ? আমাৰ ধাবালে যাবলৈ লৈছো। ধাবা ওচৰ ৰাস্তাটো আজি আধা কিলা ৰাস্তা স্থাপন কৰিব। তেতিয়াহ'লে আপোনালোকেও দেখো আমিও চাওঁ ব'লক। আমালক কোন কোন যাব দেখুৱাইছো। দেখিছে আইতা, দেখিছে ৰাণীবা, দেখিছে আমাৰ ফালে দেখুৱাই দিয়া বাইটি, এইফালে দেখুৱা, এইফালে আহা, দেখুৱাই দিয়া এইফালে, দেখিছে দেউতা ড্ৰাইভিং। এইয়া ৰাণীবা আমাৰ দোকান চাবলৈ আহিছে। এইটো ৰাণীবা নতুন ড্ৰেছ কেনেকুৱা লাগিছে ক'ব? নতুন চোলা, নতুন পেণ্ট আজিকালি ওলাইছে আৰু। এইফালে মাতিছে, এতিয়া আধা আহিলে স্থাপন কৰিব। তেতিয়াহ'লে ব'লক। আমাৰ এম এল এ ছাৰ আহিছে বোলে। দেখোন নিৰ্মাণ কৰি উলিয়াম ৰাস্তাটো বনাওঁতে মই ৰাইজৰ সহায় সহযোগিতা ইয়াৰ যোগেদি কামনা কৰিলোঁ আৰু মাননীয় বিধায়ক মহোদয় মই আধাৰশিল স্থাপনৰ উদ্দেশ্যে আগবাঢ়িবলৈ অনুৰোধ কৰিছোঁ। কৰলি দিব ডাঙৰ
আমি যেতিয়া দায়িত্ব লৈছিলোঁ তেতিয়া আপোনালোকে সকলোৱে জানে যে বাট পথ ইমানে বেয়া আছিলে ইফালৰ পৰা সিফালে যাবৰ কাৰণে আমাৰ যথেষ্ট অসুবিধা হৈছিলে ইমানখিনি ৰাস্তা একেদিনাই বনোৱা সম্ভৱ নহয় কিন্তু পৰ্যায়ক্ৰমে আমি সকলো ৰাস্তা বনাব লাগিব আমি ভাবিছোঁ যে বৰপথাৰ নগৰৰ পৰা সৰুপথাৰ নগৰলৈ যিটো ৰাস্তা আছে তাৰ বিকল্প আৰু এটা ৰাস্তা থকা ভাল সেইকাৰণে এই ৰাস্তাটো ইয়াৰ পৰা সৰুপথাৰলৈকে আমি ভৱিষ্যতৰ দিনত যাবৰ পৰা ব্যৱস্থা কৰিম আৰু এইটো ধুনীয়াকৈ ৰাস্তা হ'ব কাষত প্ৰটেকশ্যনৰ কাম হ'ব ৰাস্তা ধুনীয়াকৈ হ'ব গোটেই ৰাস্তাটো আমি কাষত গছপুলি ৰোৱাৰ ব্যৱস্থা কৰিম এই মাথাউৰি ৰাস্তাটো হোৱাৰ পাছত বৰপথাৰ নগৰৰ মাজত আমাৰ কিছু ভিৰো কমিব আৰু পেৰেলেলি দুটা ৰাস্তা হ'লে এই ৰাস্তাৰ কাষে কাষে আমাৰ উন্নয়নো হ'ব আমি সকলোৱে জানো যে ৰাস্তা যিমানে ভাল হয় সেই অঞ্চলটো সিমানে উন্নতি হয় নাযাওঁ কৈছিলো বস্তু মেট থৈ গৈছে গৈ আছো আমি এতিয়া ঘৰ আহি আছো ন আমি ঘৰ আহিলো আহি আছো হেপনিনে বাইদেউ কিবা এটা ক'ব আমি আহি পালোহি ঘৰ ৰ'দ দিছে এখেতে ৰৈছোঁ আইতাই আমাৰ গেটখন খুলিব একদম আবুকলি একদম আবুকলি দাদাতে বোলৰ চবকেইটা নিছে পুৰা গৰম আহি গ'ল আৰু পকাত বহিবলৈ ভাল আছে জোৰ লগাকে দিতা দিতা গাড়ী ভৰাই আছে দিতা গাড়ী ভৰাই আছে কিবা আছে নি তাত অ মেকুৰীটো আছিলে কিবা এটা মই ঘূৰি আহিছোঁ
দাদা চু কৰিলে বটলটো দেই দাদা লৈ ল'লে আজি আহি পালোহি তেতিয়াহ'লে আজি ভিডিঅ'টো চাই মানে ভিডিঅ'টো ইমান আজি কি আহি পাই গ'লো আজি ভিডিঅ'টো ইমানেই বিশেষ নাই আৰু তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব যোন যোন নতুন আছে তাহাঁতি নাপাৰিব তেনেহ'লে আজিলে বাই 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 Bye-bye.